হ্যালো এভরিওয়ান, মই নিমালী কাশ্যপে আপোনালোকক সকলোকে স্বাগতম জনাইছো বি ক্রিয়েটিভ উইথ নিমালী চেনেলটোলৈ। আৰু আজি ভিডিঅটো অলপ বিশেষ হবলৈ গৈ আছে, গতিকে একদম শেষলৈকে চাবলৈ নাপাহৰিব। আৰু যদি আপোনালোকে মোৰ চেনেলটো প্ৰথমবাৰৰ কাৰণে আহিছে তেতিয়াহ'লে ছাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব। সো ফ্ৰেণ্ডছ, বেছি দেৰি নকৰি আজিৰ ভিডিঅটো আৰম্ভ কৰিব ওলাইছো। আজি হয়তো আপোনালোকে গমেই পাইছে যে মই কিহৰ ওপৰত ভিডিঅটো বনাবলৈ গৈছো। এইটো ডেফিনেটলি স্কিন ৰিলেটেড ভিডিঅ' হয়, কাৰণ আপোনালোকে থাম্বনেইল চাই হয়তো গমেই পাইছে। আজি মই এনেকুৱা এটা প্ৰডাক্টৰ বিষয়ে আপোনালোকৰ ওচৰলৈ আহিছো আৰু মই ভাবিছো এইটো আপোনালোকৰ কাৰণে হেল্পফুল হ'ব, কাৰণ মই নিজেই ব্যৱহাৰ কৰি পাইছো আৰু ব্যৱহাৰ কৰি উঠি মই নিজে ভাল পাইছো। ভাবিছো আপোনালোকৰ লগত যদি শ্বেয়াৰ কৰো আপোনালোকে এই প্ৰডাক্টটো কিনিবলৈ পাব। আৰু মোৰ লগত থকা এই প্ৰডাক্টটো হৈছে জয় কোম্পানীৰ পিয়'ৰ এল'ভেৰা ময়শ্চাৰাইজাৰ ক্ৰীম। আৰু এই ক্ৰীমটো কোনো জয় কোম্পানীয়ে কিন্তু মোক স্পনচাৰ কৰা নাই, মই নিজে কিনিছো আৰু মই নিজে ব্যৱহাৰ কৰি ভাল পাইছো কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছো। আৰু এই ময়শ্চাৰাইজাৰ ক্ৰীমটো য'ত লিখা আছে জয় পিয়'ৰ এল'ভেৰা, ইয়াত আপোনালোকে পিয়'ৰ এল'ভেৰা বুলি যেতিয়া ক'লো তো ডেফিনেটলি ইয়াত এল'ভেৰা থাকিবই আৰু এল'ভেৰা আমাৰ স্কিনৰ কাৰণে বহুতেই ভাল। গতিকে আপোনালোকৰ যদি স্কিনখন অইলি হয় বা ড্ৰাই হয় তেতিয়াহ'লে একো চিন্তা কৰিবলগীয়া নহয়, কাৰণ এই ক্ৰীমটো মানে ময়শ্চাৰাইজাৰ ক্ৰীমটো আমি সকলো ধৰণৰ স্কিনতে এপ্লাই কৰিব পাৰোঁ। আৰু এই ময়শ্চাৰাইজাৰ ক্ৰীমটো আপুনি কেতিয়া ইউজ কৰিব পাৰে, যদি আপুনি ৰাতি ধৰক বাহিৰৰ পৰা আহিলে, কিন্তু আমি কি কৰোঁ নৰ্মেলি ফেচ ৱাশ্ব কৰি পেলাই আমি থৈ দিওঁ, কিন্তু ফেচ ৱাশ্ব কৰি উঠি যদি আমি ভাল এটা টনাৰ ব্যৱহাৰ কৰি যদি এটা ভাল ময়শ্চাৰাইজাৰ ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে আমাৰ স্কিনটো সতেজ হয় আৰু স্মুথ হৈ ৰয়। গতিকে আপোনালোকে বিচৰা মতে হয়তো বহুতে ভাবিব পাৰে যে মোৰ স্কিনখনত কি কেনেকুৱা ধৰণৰ ময়শ্চাৰাইজাৰ ক্ৰীম এপ্লাই কৰিলে ভাল হ'ব, বহুতে ভাবি নাচায়। গতিকে মই আপোনালোকৰ কাৰণে এই যিটো পিয়'ৰ এল'ভেৰা জয় কোম্পানী যিটো ময়শ্চাৰাইজাৰ ক্ৰীম সেইটো আপোনালোকৰ কাৰণে লৈ আহিছো আৰু আপুনি এবাৰ ব্যৱহাৰ কৰি চাওক আৰু তেতিয়া গম পাব যে আপোনাৰ নিজৰ স্কিনখন কেনেকুৱাকৈ আৰু কিদৰে ধুনীয়া হৈ পৰিছে। আৰু মই এই জয় কোম্পানী যিটো মই ময়শ্চাৰাইজাৰ ক্ৰীমৰ বিষয়ে ক'লো, যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে ডেফিনেটলি আপোনালোকে কিনিব, কিন্তু তাৰ আগতে মই ভাবিছো এবাৰ এপ্লাই কৰি দেখুৱাওঁ আপোনালোকৰ ওচৰত। আৰু যিহেতুকে যিকোনো ক্ৰীম যদি আপোনালোকে কিনে মাৰ্কেটৰ পৰা তেতিয়া ফেচত ডাইৰেক্টলি ব্যৱহাৰ কৰাৰ আগতে আপোনাৰ নিজৰ হাতখনতে এবাৰ ব্যৱহাৰ কৰি চাব। মই আপোনালোকক এতিয়া ভিডিঅ'ৰ জৰিয়তে মই হাতত এপ্লাই কৰি দেখুৱাম। মই এতিয়া আপোনালোকৰ হাতত ব্যৱহাৰ কৰি দেখুৱাই আছো, কাৰণ মই অলৰেডি কৈছোৱে যিকোনো ক্ৰীম যেতিয়া মাৰ্কেটৰ পৰা কিনিব আপোনালোকে ডাইৰেক্টলি মুখত যদি এপ্লাই কৰি চাবলৈ ভয় কৰে তেতিয়াহ'লে আপোনাৰ নিজৰ হাততে এনেদৰে লৈ আপোনালোকে এপ্লাই কৰি চাব পাৰে। আৰু চাব মই ধুনীয়াকৈ লগাই উঠি যেতিয়া যদি আপোনালোকে লগায় যদি লগায় তেতিয়াহ'লে আপোনালোকে চাব ইমান ধুনীয়া এটা স্মুথ আহিব নহয় নিজৰ হাতখনতেই, নিজেই গম পাব যে কিমান ভাল এইটো ক্ৰীম হয়। আৰু আপোনাৰ হাতৰ যিটো ড্ৰাইনেছ সেইটোও নাইকিয়া কৰে আৰু এইটো ফেচত এপ্লাই কৰাৰ লগতে আপোনালোকে হাততো ব্যৱহাৰ কৰিব পাৰে। এয়া চাই লওক, হাতখন বহুত ধুনীয়া স্মুথ হৈ যায়। গতিকে আপোনালোকে ক্ৰীমটো কেনেকুৱা পালে আপোনালোকে অলৰেডি গমে পালে, কিন্তু এই ভিডিঅ'টো কেৱলমাত্ৰ ছোৱালীৰ বাবে নহয়, যিসকল ল'ৰাই নিজৰ স্কিনৰ প্ৰতি সচেতন থাকিব বিচাৰে তেওঁলোকেও ব্যৱহাৰ কৰিব পাৰে। গতিকে আজি ভিডিঅ'টো চাই আপোনালোকৰ কেনে লাগিল জনাবলৈ নাপাহৰিব। আৰু ইয়াৰ আগতে মই এটি কথা কৈ দিব বিচাৰিছো, অহা ভিডিঅ'টোত মই আপোনালোকৰ কাৰণে চিটিএমৰ বিষয়ে ক'বলৈ আহিম আৰু চিটিএম কি হয় আৰু আমি কিয় কৰিব লাগে তাৰ ওপৰত ভিডিঅ' বনাম বুলি মই নিশ্চয় ভাবি থৈছো। আৰু যদি বিচাৰে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু আজি ভিডিঅটো আৰু দীঘলীয়া নকৰো, গতিকে ভিডিঅটো যদি চাই ভাল লাগিছে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। চ' বাই বাই।